হাইলাকান্দিত চাৰি আৰক্ষী কনিষ্টবলক গ্ৰেপ্তাৰ। সুপাৰীৰ গাড়ীৰ পৰা ধন সংগ্ৰহ কৰি গ্ৰেপ্তাৰ হ'ল এইবাৰ আৰক্ষী। ধৃত সঞ্জয় ৰয়, অসীম সিনহা, মুঞ্চি মাৰ্মা, ধৃত কনিষ্টবল ৰঞ্জিত গোৱালাকো গ্ৰেপ্তাৰ। সুপাৰীৰ গাড়ীৰ পৰা লৈছিল 42,500 টকাৰ উৎকোচ। বিলাইপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে চাৰি কনিষ্টবলক। আৰক্ষীয়ে চাৰি কনিষ্টবলৰ পৰা উদ্ধাৰ কৰিছে 42,500 টকা। ধৃত দুজন 21st IRBNৰ কনিষ্টবল, ধৃত দুজন হাইলাকান্দি জিলা আৰক্ষীৰ কনিষ্টবল। উল্লেখযোগ্য যে বৰপেটাত বিগত বৰ্ষত চুপাৰী গাড়ীৰ পৰা ধন সংগ্ৰহ কৰি গ্ৰেপ্তাৰ হৈছিল APS পুষ্কল গগৈ, আৰু তাৰ পিছতে চুপাৰী চিণ্ডিকেটৰ বিৰুদ্ধে কঠোৰ হৈছিল ৰাজ্য চৰকাৰ তথা অসম আৰক্ষী। কিন্তু ইমানৰ পিছতো সলনি নহল একাংশ ধন লোভী আৰক্ষী, যাৰ বাবে হাইলাকান্দিত চুপাৰী গাড়ীৰ পৰা ধন দাবী কৰি গ্ৰেপ্তাৰ হ'ল চাৰিজনকৈ আৰক্ষী কনিষ্টবল। নিজৰ শিপা কেতিয়াও পাহৰিব নালাগে। 10 বছৰ সাংসদ হৈও আলফাৰ কেইটা ল'ৰাক সহায় কৰিলে একালৰ প্ৰাক্তন আলফা তথা বৰ্তমানৰ সাংসদ হীৰা শৰণীয়াই। News18ৰ এক অনুষ্ঠানত বৰ্তমানৰ কোকৰাঝাৰৰ সাংসদ নৱ শৰণীয়াৰ বিৰুদ্ধে এই মন্তব্য কৰিলে আলফাৰ সাধাৰণ সম্পাদক অনুপ চেতিয়াই, আৰু তাৰ পাছতে অনুপ চেতিয়াক উভতি ধৰিলে প্ৰাক্তন আলফা নেতা তথা সাংসদ নৱ কুমাৰ শৰণীয়াই। আলফাৰ নেতৃত্বক বিশেষকৈ আমাৰ চচ বা অনুপ চেতিয়াৰ কথাখিনি আহিছে যে আপোনালোকে নিজৰ ফেমিলিৰ কাৰণে, নিজৰ ব্যক্তিগত নিৰাপত্তা সুৰক্ষা সুবিধাৰ কাৰণে আপোনালোকে চুটিখন কেলেই কৰিলে? মানে সাংসদ হ'ল, সেইজনেও আমাৰ সমালোচনা কৰিছে, মই বোলে আৰু চচৰ ওচৰত অনুপ চেতিয়া বিৰাট সুবিধাবাদী, গোটেই সুবিধাটো তেওঁলোক দুজনে ল'ব। মই যদি সুধোঁ যে অনুপ চেতিয়াই কেইখন যুদ্ধ কৰি পাইছে, অনুপ চেতিয়াই য'তে আছিলে কিমান কষ্ট কৰিছে, তেওঁ কিমান পাহাৰ বহাইছে, তেওঁ কিমানখিনি তেওঁ দুখ কষ্ট কৰিছে, তেওঁতো যেতিয়া ধৰা পৰিছিল তেওঁ ঘৈণীয়েকৰ বাৰ্থডে খাব যায় সেই ধৰা পৰিছিলে, তাৰপিছত জেলত থাকিলে, জেলত থকাৰ পিছত তেওঁক একমাত্ৰ এৰি দিছিলে যে তেওঁ আলোচনী পন্থা হোৱাৰ কাৰণে, কিন্তু আলফা নেতৃত্ব তেওঁকে আগবঢ়াই দিছিলে, তেতিয়া আমি নাছিলোঁ, আৰু তেওঁ যেতিয়া নিজৰ কাৰণে কেৱল আলোচনাৰ কাৰণে তেওঁ ওলাব পাৰিছে আৰু কেৱল ইয়াত ভাল এটা সচ্ছল জীৱন যাপন কৰাৰ কাৰণে তেওঁ চুক্তি কৰিব, ইয়াত কোনো সন্দেহেই নাই। মই এটা কথা কওঁ, তেওঁ 10 বছৰ MP আছিলে, 10 বছৰ MP থাকি পেলাই তেওঁ অসমৰ আমাৰ আলফাৰ এজন সদস্যক কেতিয়াবা সহায় কৰিছিলেনে? এটা উদাহৰণ তেওঁ দিব পাৰিবনে? গতিকে তেওঁ MP পুঁজি আছে, কিবা পুঁজি আছে, তেওঁলোকে পাই থাকে, আমাৰ এজন সদস্যক তেওঁ সংস্থাপনৰ ব্যৱস্থা নকৰিলে কিয়? তেওঁ যদি আলফা নহ'লহেঁতেন আজি তেওঁ MP হ'ব পাৰিলেহেঁতেন নে? আজিকালি বহুত ডাঙৰ ডাঙৰ ব্যৱসায়ী আছে অসমত আলফাৰ পৰা হোৱা, প্ৰাক্তন আলফা, তেওঁলোকে আলফা নহ'লে আজিকালি তেওঁলোকে ব্যৱসায় কৰিব ইমান ডাঙৰ ডাঙৰ কোটি কোটি টকা, শ কোটি টকাৰ ব্যৱসায় কৰিব পাৰিলেহেঁতেন নে? আলফা নোহোৱালে তেওঁলোকে নিজকে ইমান ডাঙৰ ধৰণে প্ৰতিষ্ঠা কৰিব পাৰিলেহেঁতেন নে? তেওঁলোকে এই কথাটো, অতীতটো আমি কেতিয়াও পাহৰি যাব নালাগে, অতীতটো মানে সদায় মনত ৰাখিব লাগে, সোঁৱৰণ কৰিব লাগে। আমাৰ ইলেকশ্যনত আলফাই কোনো সহায় কৰা নাই, তেওঁলোকে বৰঞ্চ আমাক বহিষ্কাৰ কৰিছিলে, আমাক ভোট নিদিব লাগে বুলি কৈছিলে। হয়, আলফাৰ যিখিনি আমাৰ তলৰ কেদাৰ, সেইখিনি ইম'চনেলি বা এজন নেতৃত্ব হৈছে আমাৰ লগত সদায় আছে, আজিও আছে, কালিও থাকিব, আৰু সেইকাৰণে আমি ক'ব বাধ্য হৈছোঁ যে তেওঁলোকক যিটো পেকেজ দিছে, কিছুমানে তেওঁলোকক সেনে কৈছে যে চেণ্ট্ৰেলৰ পৰা 10 লাখ আহিব, ষ্টেটৰ পৰা 5 লাখ আহিব, 15 লাখ হ'লে ভাবিছে, 15 লাখ হ'লে সপোন দেখিছে, 15 লাখ হ'লেতো আমাৰ বহুত হৈ যাব, আমাৰ চিন্তা নাই, সেইকাৰণে তেওঁলোকে হয়তো অলপ ভাবি আছে। কিন্তু যিটো আপোনাৰ প্ৰেছ মিটত কৈছে যে যিটো পেকেজ বাকীসকল আহে তেওঁলোকেও আহিব। কলা হীৰাৰ কলা কাহিনী। দেৰগাঁও বালিজানত অভিশপ্ত দুৰ্ঘটনাস্থলীত পুনৰ নিশা এখন 14-চকীয়া কয়লা পৰিবাহী ট্ৰাক নিয়ন্ত্ৰণ হেৰুৱাই পথৰ কাষত আবদ্ধ হৈ পৰে।
বুধবাৰে পুৱতি নিশা 14-চকীয়া ট্ৰাকৰ সৈতে এখন আল্ট্ৰা বাছৰ মুখামুখি খুন্দাৰ ফলত 12জনকৈ লোকে থিতাতে প্ৰাণ হেৰুওৱাৰ লগতে প্ৰায় 30জনকৈ লোক এতিয়াও চিকিৎসাধীন হৈ আছে। এই ঘটনাৰ আতংক মান নৌযাওঁতে পুনৰ নিশা বিধ্বস্ত পথৰ বাবে কয়লা পৰিবাহী ট্ৰাক নিয়ন্ত্ৰণ হেৰুৱাই পথ আবদ্ধ হৈ পৰিব লগাৰ দৰে ঘটনা সংঘটিত হ'ল। এক্সক্লুচিভ দৃশ্য এই মুহূৰ্তত আমি দেখুৱাইছো। এই কথাই প্ৰমাণ কৰে যে কয়লা সৰবৰাহ নিষিদ্ধ থকাৰ পাছতো নিশা এনেদৰে অবৈধভাৱে সৰবৰাহ হৈ আছে কোলা হীৰা। 3 জানুৱাৰী দুৰ্ঘটনাত জড়িত কয়লা পৰিবাহী ট্ৰাকখন সন্দৰ্ভত বহুকেইটা বিস্ফোৰক তথ্য ইতিমধ্যেই নিউজ এইটিনৰ অনুসন্ধানত পোহৰলৈ আহিছে। কেনেদৰে ভুৱা বিল ইনভইচেৰে এই ট্ৰাক সৰবৰাহ কৰা হৈছিল, দুৰ্ঘটনা সংঘটিত হোৱাৰ পিছত পুনৰ ইনভইচ বনোৱা হৈছিল, বিল বনোৱা হৈছিল, এনেধৰণৰ বহু বিসংগতিপূৰ্ণ তথ্য অনুসন্ধানত পোহৰলৈ আহিছে। আৰু তেনে সময়তে ৰাষ্ট্ৰীয় ঘাইপথত বিসংগতিৰ বাবে, ৰাষ্ট্ৰীয় ঘাইপথৰ দুৰৱস্থাৰ বাবে অবৈধভাৱে কয়লা সৰবৰাহ কৰা আন এখন ট্ৰাক এনেদৰে পথৰ মাজত ফচি ৰৈছে। যিকোনো মুহূৰ্তত বাগৰি পৰাৰ আশংকা বৃদ্ধি পাইছে এই ট্ৰাকখন। এখন 14-চকীয়া ট্ৰাক, অভাৰলোডেড ট্ৰাক, প্ৰয়োজনতকৈ মাত্ৰাধিক কয়লা সৰবৰাহ কৰে এই ট্ৰাকসমূহে। দুৰ্ঘটনা সংঘটিত কৰা ট্ৰাকখন সন্দৰ্ভতো বিস্ফোৰক এই তথ্য প্ৰকাশ পাইছে। 30 টন কয়লা কঢ়িওৱা ট্ৰাকখনত আছিল 85 টন কয়লা। সৰ্বমুঠ 85 টন কয়লা অবৈধভাৱে সৰবৰাহ কৰাৰ পৰিণতিত, ৰাষ্ট্ৰীয় ঘাইপথৰ দুৰৱস্থাৰ পৰিণতিত 3 জানুৱাৰীত পুৱা সংঘটিত হৈছিল সেই শোকাবহ দুৰ্ঘটনা য'ত 12জনে থিতাতে প্ৰাণ হেৰুৱাইছিল। আৰু সেই ঘটনাৰ আতংক মা নৌযাওঁতে পুনৰ অনুৰূপ আন এখন 14-চকীয়া ট্ৰাক, অবৈধ কয়লা পৰিবাহী এইখন অভাৰলোডেড ট্ৰাক ৰাষ্ট্ৰীয় ঘাইপথৰ দুৰৱস্থাৰ বাবে বৰ্তমান পথৰ মাজতে আবদ্ধ হৈ আছে। যিকোনো মুহূৰ্তত বাগৰি পৰি আন এক অঘটন সংঘটিত হোৱাৰ আশংকা এই মুহূৰ্তত বৃদ্ধি পাইছে। এনেদৰেই এতিয়া মৃত্যুদূতত পৰিণত হৈছে ৰাষ্ট্ৰীয় ঘাইপথ, আৰু তাতে আকৌ ভোটৰ ওপৰত দানৱ পৰাদি এইসকল কয়লা মাফিয়া ট্ৰাকৰ দৌৰাত্ম অব্যাহত আছে। কারণ অসমত আমার খুব বরষুণ হয় আর তেওঁলোকে যেটু কার্পেটিং দিছে, যেটু মেটেলস দিছে তলত, তলত বোল্ডার দিয়া নিয়ম আছে, ইয়াত বোল্ডার দিয়াই নাই, মেটেল মারিছে, ডাইরেক্ট কার্পেটিং করেছে। এই রাস্তা এই খরালিত যদি এনে বারিষাত কি হব, এটু তো গাঁট হব। কিন্তু পাবলিক এটু কি করেছে, ন্যাশনাল হাইওয়ে অথরিটিয়ে মানে কি কারণে এনেকা কাম করাইছে আমি ধরব পরা নাই। আর সেইদিন 12টা মানুষ প্রাণ হারাবলগা হল এই রাস্তার কারণে, এনেকা ঘটনা আকো ঘটিব। আৰু 3 জানুৱাৰীৰ দুৰ্ঘটনাও এই দুটা মূল কাৰণতে সংঘটিত হোৱাৰ চৰ্চা চলি আছে। ৰাষ্ট্ৰীয় ঘাইপথৰ দুৰৱস্থা, NHIDCL কৰ্তৃপক্ষৰ হেমাহি আৰু ট্ৰাক চালকৰ দৌৰাত্ম, কয়লা পৰিবাহী ট্ৰাকৰ দৌৰাত্ম অনুৰূপ এই ঘটনা সংঘটিত হ'ল। দুগৰাকী সাংবাদিক আছে আমাৰ সৈতে এই মুহূৰ্তত সম্প্ৰচাৰত পোনপটীয়াকৈ। আমাৰ সৈতে আছে গৌতম বৰা, লগতে আছে আমাৰ সাংবাদিক প্ৰণৱ জ্যোতি শইকীয়া। মই গৌতম আপোনাৰ কাষলৈ আহিম। প্ৰথমে প্ৰণৱ জানি ল'ব বিচাৰিম, ট্ৰাকখন নিশা কিমান সময়ৰ পৰা আবদ্ধ হৈ আছে, ট্ৰাকখন উদ্ধাৰ কৰাৰ ব্যৱস্থা এই মুহূৰ্তত গ্ৰহণ কৰা হৈছে নে নাই? কাৰণ যি গতিত ট্ৰাকখন দেখিবলৈ পোৱা হৈছে, যিকোনো মুহূৰ্তত আশংকা দুৰ্ঘটনাৰ আশংকা কৰা হৈছে, বাগৰি পৰি আন এক অঘটন সংঘটিত হোৱাৰ আশংকা এই মুহূৰ্তত বৃদ্ধি পাইছে। হয়, নিশ্চয়কৈ জয়ন্ত ক'ব লাগিব। আচলতে বালিজানৰ যি আচলতে ভয়াৱহ পথ দুৰ্ঘটনা সংঘটিত হৈছিল, সেয়া ঘটনা আচলতে নৌমাৰ যাওঁতে পুনৰ যোৱা নিশা দেখিবলৈ পোৱা গ'ল। দেৰগাঁৱৰ বালিজানত সেই একেস্থানতে এখন অবৈধ কয়লাভৰ্তি ট্ৰাক আবদ্ধ হৈ পৰে। ৰাস্তাৰ যি NHIDCLৰ যি নিৰ্মাণকাৰী সংস্থা, সেই সংস্থাৰ গাফিলতিৰ বাবেই পুনৰ এখন ট্ৰাক সেই স্থানতে আবদ্ধ হৈ পৰে। ট্ৰাকখনৰ নাম্বাৰ হ'লগৈ RJ19GH3529 নম্বৰ এখন 14-চকীয়া ট্ৰাক আবদ্ধ হৈ পৰে। তাৰ সমান্তৰালভাৱে দেখা পোৱা যায় 3চুকীয়াৰ পৰা যিহেতু ট্ৰাকখন আহিছিলে আৰু নিশা 2 মান বজাত সেই ঘটনা সংঘটিত হয়। আমি এটা কথা ক'ব লাগিব যে ৰাষ্ট্ৰীয় ঘাইপথেৰে আচলতে যিসমূহ অবৈধ কয়লাভৰ্তি ট্ৰাক আছিলে সেইসমূহ ইতিমধ্যে নিষিদ্ধ কৰা হৈছিলে, কিন্তু তাৰ পিছতো 3চুকীয়াৰ পৰা প্ৰশাসনৰ চকুৰ সন্মুখৰে আচলতে কেনেদৰে এনেদৰে অবৈধভাৱে অধিক বোজাই ভৰ্তি ট্ৰাকসমূহ পাৰ হৈ আহে, সেয়া এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন। সেয়াই ডাঙৰ প্ৰশ্ন প্ৰণৱ, কাৰণ 3চুকীয়া, ডিব্ৰুগড়, যোৰহাট, গোলাঘাট 4খন জিলা অতিক্ৰমী এনেদৰে ট্ৰাকৰ সৰবৰাহ অব্যাহত আছে। সংযুক্ত হৈ থাকক প্ৰণৱ। গৌতম, অতি গুৰুত্বপূৰ্ণ কথা, নিউজ 18ৰ অনুসন্ধানত কালিৰে পৰা আপোনালোকে যিসমূহ বিস্ফোৰক তথ্য প্ৰদান কৰি আছে, পুনৰ সেই একেই কাণ্ড, পুনৰ 4খন জিলা ভ্ৰমি আহিল, পুনৰ 4খন জিলা অতিক্ৰম কৰি বালিজান পালে, যি বালিজানতে 3 জানুৱাৰীত সংঘটিত হৈছিল সেই ভয়ানক ট্ৰেজেডি। গৌতম,
হয় নিশ্চয়কৈ জয়ন্ত চক, আমি ইতিমধ্যে তথ্য সহকারে এই কথা সম্প্রচার কৰিছো যে কেনেধৰণে লোকৰ নামত নজনাকৈ কেনেধৰণে ভুয়াকৈ যি ইউএ বিল ঠিক সেইদৰে যি ইনভয়েস উলিয়ায় ইতিমধ্যে তিনিচুকীয়াৰ পৰা যি কয়লা সরবরাহ হৈ আছে সেই কথা আমি সম্প্রচার কৰিছিলোঁ। আৰু তাৰ পাছত তিনি জানুৱাৰীত যি পথ দুর্ঘটনা সংঘটিত হৈছিলে তাৰ তিনদিন পিছত ছয় জানুৱাৰী পুৱা পুনৰ অনুৰূপ আমি ঘটনা দেখিবলৈ পালোঁ। পুনৰ চৈধ্যচকীয়া ট্ৰাক আৰু সেই ট্ৰাকখন পথৰ যি ডিপ্ৰেশ্যন তাৰ বাবে তাৰ চকা সোমাই হেলনীয়া হৈ পৰিছে আৰু পথৰ কাষত আবদ্ধ হৈ পৰিছে। আৰু পথ নিৰাপত্তাৰ যিসমূহ বিধি চৰকাৰে যিখিনি বিধিৰ কথা কৈ ঢাক ঢোল বজাই আহিছে তাত যদি আপুনি সেই ভিডিঅ' ফুটেজ চাই তাত কিন্তু সেইখিনি বিধি মানি চলা আমি দেখিবলৈ পোৱা নাই। আৰু এনেধৰণৰ ঘটনা যেতিয়া সংঘটিত হৈছে আৰু যিহেতু অভাৰলোডিঙৰ প্ৰসংগ আহিছে আৰু আজি আমি যি বাতৰি সম্প্ৰচাৰ কৰিছোঁ যে যিখন কয়লা সৰবৰাহী ট্ৰাক আছিলে সেই ট্ৰাকখনত যি হেডলাইট বন্ধ হৈ থকাৰ বাবে সেই পথ দুৰ্ঘটনা সংঘটিত হৈছিলে তাৰ প্ৰত্যক্ষদৰ্শীয়ে যে নিউজ18 অসম নৰ্থ ইষ্টৰ আগত জানিবলৈ দিছে। তাৰ পিছতো কিন্তু চৰকাৰৰ তৰফৰ পৰা এতিয়ালৈকে কোনো এটা আমি তেওঁলোকৰ মন্তব্য আমি জানিব পৰা নাই। আৰু কয়লা ট্ৰাক বুলি ক'লে গোলাঘাটৰ জিলা প্ৰশাসনে কওক, আৰক্ষীয়ে কওক বা উজনিৰ যিকোনো এখন জিলাৰ আৰক্ষী প্ৰশাসনে কওক, সকলোৱে মৌনতা অৱলম্বন কৰে। আৰু বিশেষকৈ এই ট্ৰাকখন এতিয়া গোলাঘাট জিলা প্ৰশাসন বা আৰক্ষীৰ দায়িত্ব আছে, পৰিবহণ বিভাগৰ দায়িত্ব আছে যে অভাৰলোডিং আছে নেকি, যদি অভাৰলোডিং আছে তেনেহ'লে তাৰ ওপৰত ব্যৱস্থা গ্ৰহণ কৰিব লাগে বা তেওঁলোকে উপযুক্ত চাইনেজ ব্যৱহাৰ কৰিছে নাই। যিহেতু 37 নং ৰাষ্ট্ৰীয় ঘাইপথত চাৰিলেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথত য'ত 100 কিলোমিটাৰ স্পীডত গাড়ী চলে তাত ট্ৰাকখন ৰৈ আছে, গতিকে পিছফালৰ পৰা অহা গাড়ীয়ে তাত খুন্দা মৰাৰ সম্ভাৱনা আছে। তাত যিখিনি উপযুক্ত ব্যৱস্থা গ্ৰহণ কৰিব লাগে সেইখিনি লৈছে নাই। কিন্তু যিহেতু কয়লা ট্ৰাক তাত যদি কয়লা সৰবৰাহ কৰা হৈছে তেনেহ'লে জয়ন্ত আপুনি নিশ্চিত থাকক যে গোলাঘাটৰ আৰক্ষীও মৌন থাকিব, প্ৰশাসনো মৌন থাকিব, পৰিবহণ বিভাগো মৌন থাকিব। তেওঁলোকে কেৱল বৰমতা দেখুৱাই সাধাৰণ লোকৰ ওপৰত সাধাৰণ যিসমূহ গাড়ী চলে বা অসমীয়া যুৱকসকলে কৰা যিসমূহ বালিৰ ব্যৱসায় আছে তাৰ সেইসমূহ ডাম্পাৰ বা ট্ৰাকৰ পিছত তেওঁলোকে ব্যৱস্থা ল'বলৈ যায়, কিন্তু কয়লা ট্ৰাকৰ ক্ষেত্ৰত সকলোখিনি মৌন। কালি তথ্য সহকাৰে নিউজ18 অসম নৰ্থ ইষ্টত এইসমূহ বাতৰি সম্প্ৰচাৰ নিশ্চয় গৌতম তদন্তৰ পৰা আঁতৰত ৰখা হয়, তদন্তৰ পৰা আঁতৰত ৰখাৰ বিভিন্ন ধৰণৰ কৌশল ৰচনা কৰা হয়, যেনেদৰে 3 জানুৱাৰী দুৰ্ঘটনাত বাছখনৰ ক্ষেত্ৰত যি ধৰণৰ বিশেষজ্ঞ আনি তদন্ত কৰা হৈছে কিন্তু ট্ৰাকখন তদন্তৰ পৰা আঁতৰত ৰখা হৈছে অতি ৰহস্যজনকভাৱে। প্ৰণৱ আছে আমাৰ সৈতে, প্ৰণৱ গৌতমে অতি গুৰুত্বপূৰ্ণ কথা কৈছে, পথৰ মাজত আবদ্ধ হৈ থকা ট্ৰাকখনৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ সুৰক্ষামূলক ব্যৱস্থা গ্ৰহণ কৰা হৈছে, কাৰণ পিছফালৰ পৰা তীব্ৰ বেগত আহি পুনৰ খুন্দা মাৰিব পাৰে অন্য বাহনে, গতিকে তাত কিবা বেৰিকেডৰ ব্যৱস্থা কৰা হৈছে, তাত ফলকৰ ব্যৱস্থা কৰা হৈছে, এই মুহূৰ্তত ৰাজস্থানৰ পঞ্জীয়ন যেন লাগিছে ট্ৰাকখন, এই সন্দৰ্ভত কিবা নথি পত্ৰ আৰক্ষীয়ে উদ্ধাৰ কৰিছে? হয় নিশ্চয়কৈ জয়ন্ত, এটা কথা ক'ব লাগিব, যোৱা যিটো ভয়াৱহ শোকাবহ পথ দুৰ্ঘটনা হৈছিলে সেই ক্ষেত্ৰতো দেখা পোৱা গৈছিলে যি কয়লাভৰ্তি ট্ৰাকখন আছিলে সেই ট্ৰাকখনৰ ক্ষেত্ৰত কিন্তু গোলাঘাট জিলা প্ৰশাসনে হওক বা আৰক্ষী প্ৰশাসনে হওক কিন্তু বিশেষ কোনো গুৰুত্ব দিয়া নাছিলে। আৰু আজি পুনৰ যোৱা নিশা যিহেতু 2 বজাত সেই পথ দুৰ্ঘটনাটো সংঘটিত হৈছে, সেই ট্ৰাকখন আচলতে ৰাস্তাৰ মাজত সোমাই পৰি আবদ্ধ হৈ পৰিছে, কিন্তু পুৱা পৰ্যন্ত দেখা পোৱা গৈছিলে আচলতে তাত কোনো ধৰণৰ আৰক্ষী লোক উপস্থিত নাছিলে। যেতিয়া সাংবাদিকসকল সেই স্থানত উপস্থিত আছিল তাৰ পিছতহে আচলতে গোলাঘাট জিলা প্ৰশাসনেই হওক বা জিলা প্ৰশাসন দেখা পোৱা গৈছিলে তৎপৰ হোৱা দেখা পোৱা গৈছিলে। আৰু বৰ্তমানেও আচলতে যিকোনো মুহূৰ্তত সেই ট্ৰাকখন বাগৰি পৰিব পাৰে জয়ন্ত। হয়, অৰ্থাৎ কোনো ধৰণৰ সুৰক্ষামূলক তাত ব্যৱস্থা কৰা হোৱা নাই প্ৰণৱ? হয় নিশ্চয়কৈ, আচলতে পুৱাৰ ভাগত যেতিয়া সাংবাদিকসকল সেই স্থানত উপস্থিত হৈছিলে বাতৰি সম্প্ৰচাৰ কৰিছিলে তাৰ পিছতহে কিন্তু জানিব বিচাৰিম প্ৰণৱ, কিবা নথি পত্ৰ জব্দ কৰা হৈছে? হয়, ইতিমধ্যে তাত ঘটনাস্থলীত চালকক সোধা পোছা কৰা হৈছে। হয়, চালকক ইতিমধ্যে সোধা পোছা কৰা হৈছে বুলি আমাক জানিবলৈ দিছে। আৰু এটা কথা আমি ক'ব লাগিব জয়ন্ত, নুমলীগড়ৰ পৰা দেৰগাঁৱলৈকে যিটো NSDCL যি আচলতে 4-lane যুক্ত পথ নিৰ্মাণ কৰি আছে সেই পথটোত আচলতে দেখিবলৈ পোৱা গৈছে বিভিন্ন সময়ত পথ দুৰ্ঘটনা হৈছে। আজি কিছুদিন পূৰ্বে নুমলীগড়ৰ যি 4-lane যুক্ত পথ আছে সেই পথত এখন কয়লাভৰ্তি ট্ৰাক এখন ৱাগনাৰ বাহনক মহতিয়াই নিছিলে, তাতো 2 জন লোকৰ মৃত্যু হৈছিলে। তাৰ পিছতে পুনৰ দেৰগাঁৱত এটাৰ ওপৰত আনটো দুৰ্ঘটনা সংঘটিত হৈ আহিছে, এটা দুৰ্ঘটনা হোৱাৰ পিছত কিছু তৎপৰতা দেখুৱাই তাৰপিছত সকলোৱে হাত সাবটি বহি থাকে, সকলো আশা সকলো প্ৰতিশ্ৰুতিয়ে ফুটুকাৰ ফেনত পৰিণত হয়। গৌতম, বহু প্ৰতিশ্ৰুতি দিয়া হ'ল সাংসদ তপন গগৈৰ পৰা আৰম্ভ কৰি স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তলৈ, আৰক্ষীৰ শীৰ্ষ বিষয়া হৰমিত সিং উপস্থিত হৈছিল প্ৰতিশ্ৰুতি দিলে, গোলাঘাটৰ SPয়ে প্ৰতিশ্ৰুতি দিলে, সকলোৱে প্ৰতিশ্ৰুতি দিলে, কিন্তু তদন্তৰ পৰা আঁতৰত ৰখা হৈছে দুৰ্ঘটনা সংঘটিত কৰা ট্ৰাক। হয় নিশ্চয়কৈ জয়ন্ত চক,
আৰু আজি আমি যিখিনি অধিক তথ্য কিছু লাভ কৰিছো যে দুৰ্ঘটনা সংঘটিত কৰা ট্ৰাকখন কয়লাভৰ্তি ট্ৰাকখনে যি ইউএ বিল প্ৰস্তুত কৰিছিলে গৰাকীৰ অজ্ঞাতে তেওঁলোকৰ যি জিএছটি নাম্বাৰ ব্যৱহাৰ কৰি কৰিছিলে আৰু আমি যে জানিব পাৰিছো যে এটা দুষ্ট চক্ৰই এই কাম কৰিছে আৰু যাৰ নামত এই ইউএ বিল প্ৰস্তুত কৰা হৈছিলে তেওঁলোকৰ অজ্ঞাতে কিন্তু ভৱিষ্যতে তেওঁলোকৰ যেতিয়া এই তথ্য পোহৰলৈ আহিব বা যিহেতু চৰকাৰী বিভাগত এইসমূহ ৰেকৰ্ড হৈ থাকে তেতিয়া কিন্তু তাৰ দায়বদ্ধতা সেইসকল লোকৰ ওপৰত পৰিব গতিকে কেনে এটা ভয়ংকৰ নেক্সাছ চলি আছে আপোনালোকে মন কৰক কিন্তু এতিয়ালৈকে এই পৰ্যন্ত সংশ্লিষ্ট চৰকাৰী বিষয়াসকলে বা কৰ্তৃপক্ষই এই ক্ষেত্ৰত কিন্তু ব্যৱস্থা গ্ৰহণ কৰিবলৈ আগবাঢ়ি যোৱা নাই আৰু যেনে দুৰ্ঘটনাৰ অনুসন্ধান কৰিছে তাত সেই জি এছ টি বা যি অবৈধ সৰবৰাহ ইত্যাদি বিষয়সমূহ আওকাণ কৰিবলৈ বিচাৰিছে ঠিক সেইদৰে জয়ন্ত আপুনি লক্ষ্য কৰক যে গোলাঘাটৰ জিলা আয়ুক্ত আৰু গোলাঘাটৰ আৰক্ষী অধীক্ষকগৰাকীয়ে যিহেতু 3 জানুৱাৰী সেই ভয়ংকৰ পথ দুৰ্ঘটনাৰ পিছত যি ধৰণে সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিলে 6 জানুৱাৰী পুৱা পুনৰ আন এখন কয়লা ট্ৰাক তাত দেখা পোৱা গৈছে অনুৰূপ ধৰণে সৌভাগ্যক্ৰমে দুৰ্ঘটনাত কোনো লোক হতাহত নহলে তাত তেওঁলোকে যি ধৰণে কঠোৰৰূপে ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিলে সেয়া কিন্তু দেখা পোৱা হোৱা নাই সাংবাদিকসকলে গৈ এই বাতৰি সম্প্ৰচাৰ কৰাৰ পিছতে হয়তো কিছু তৎপৰ হব কিন্তু এক অদৃশ্য শক্তিৰ হাত আছে আমি জনাব বিচাৰিছো যে যিখন ট্ৰাকক কেন্দ্ৰ কৰি ইতিমধ্যে সমগ্ৰ অসমতে চৰ্চা অব্যাহত ৰাখিছিলে ঠিক সেইদৰে আমি তথ্য সহকাৰে প্ৰমাণ কৰিছো তাৰ পিছতো কিন্তু উৰহি গছৰ উৰ উলিয়াবৰ বাবে এতিয়ালৈকে কোনো এটা কৰ্তৃপক্ষই সষ্টম হোৱা দেখিবলৈ পোৱা নাই গতিকে ৰাইজে বুজি উঠিছে আৰু বিশেষকৈ মুখ্যমন্ত্ৰীগৰাকীৰ পৰা ইয়াৰ স্পষ্টীকৰণ বিচাৰিব অসমৰ ৰাইজে কিয়নো কোনো এজন চৰকাৰী বিষয়াই এই সন্দৰ্ভত মুখ খুলিবলৈ নিবিচাৰে বা তেওঁলোকক আমি পুনৰবাৰ কৈছো যে যদি এই সন্দৰ্ভত প্ৰশ্ন সোধা হয় তেওঁলোকে নমস্কাৰ এই সমস্যাৰ সমাধান কেতিয়াও নহয় এই সমস্যাৰ সমাধান কেতিয়াও নহয় আশ্বাস দিব কোনো এটা অঘটন সংঘটিত হলে প্ৰতিশ্ৰুতি দিব কিন্তু তাৰ পিছত সেই একেই কমিশ্যনৰ অংক মেনেজ হয় প্ৰশাসন আৰু সেই মেনেজ হোৱাৰ বাবেই সমস্যাসমূহ সমস্যা হৈ ৰৈছে বৰং এই সমস্যা এতিয়া দুগুণে বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে ধন্যবাদ জনাইছো গৌতম লক্ষণীয় হ'ব এই ট্ৰাকখন সন্দৰ্ভত লগতে 3 জানুৱাৰীৰ দুৰ্ঘটনাত পতিত ট্ৰাকখন সন্দৰ্ভত কি সঠিক তদন্ত আগবঢ়ায় আৰক্ষীয়ে লাইভত লৈছো আন এটি বাণিজ্যিক বিৰতি